উত্তৰ প্ৰদেশত শোকাবহ দুৰ্ঘটনা। জীৱনৰ আদিম পুৱাতে কৰুণ মৃত্যু সাৱটিলে 13টি নিষ্পাপ শিশুৱে। কুশীনগৰ ৰেল ক্ৰছিঙত দ্ৰুতবেগী ৰেলে মহতিয়াই নিলে স্কুল ভেনক। বৃহস্পতিবাৰে পুৱা প্ৰায় 6:30-7 বজাত 25টিকৈ কণমানি ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া ডিভাইন পাব্লিক স্কুলৰ স্কুল ভানখন কুশীনগৰৰ ৰেলৱে ক্ৰছিং পাৰ হ'বলৈ লওঁতেই মহতিয়াই নিলে এখন দ্ৰুতবেগী ৰেলে। দুৰ্ঘটনাত থিতাতে নিহত হয় 13টিকৈ কণমানিৰ। গুৰুতৰভাৱে আহত হয় 8টিকৈ শিশু। লগে লগেই ঘটনাস্থলীত গোট খাই সহস্ৰাধিক লোক। প্ৰত্যক্ষদৰ্শীৰ মতে কাণত হেডফোন লগাই গাড়ী চলোৱা ভান চালকজনৰ অসাৱধানতাৰ বাবেই সংঘটিত হয় এই ভয়ানক দুৰ্ঘটনাটো। কিছুসংখ্যক লোকৰ মতে ৰেলৱে ক্ৰছিঙত কোনো গাৰ্ড নথকাৰ বাবেই সংঘটিত হ'বলৈ পালে এই মৰ্মান্তিক দুৰ্ঘটনাটো। ইফালে দুৰ্ঘটনাৰ কিছু সময় পিছতেই ঘটনাস্থলীত উপস্থিত হোৱা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গভীৰ শোক প্ৰকাশ কৰি এয়া সম্পূৰ্ণ চালকৰ ভুল বুলি মন্তব্য কৰে। পৰিস্থিতিও মে কিন কাৰণোঁ চে য়ে চিজে ইয়াহাঁ পৰ ফলো নহীঁ হো পাই হেঁ। ইন সব মামলোঁ কি ভি যাঁচ কে আদেশ দিয়ে গয়ে হেঁ। বেন কে ড্ৰাইভাৰ কি গলতি সামনে আ ৰহী হেঁ। ইয়াৰফোন লগা কৰকে বেন চলানা, দূসৰা উসকি আয়ু কো লেকৰ কে ভি তমাম বাতেঁ সামনে আ ৰহী হেঁ। গোৰখপুৰ কে কমিশনাৰ কো ইসকি যাঁচ কে আদেশ দিয়ে গয়ে হেঁ। কুলভাংখনৰ চালকজনৰ অসাৱধানতাৰ বাবেই এই ভয়ংকৰ দুৰ্ঘটনাটো হ'বলৈ পালে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। দুৰ্ঘটনাৰ উচিত তদন্ত কৰি চালকজনৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ ব্যৱস্থা হাতত লোৱা হ'ব বুলিও মত প্ৰকাশ কৰে যোগী আদিত্যনাথে। ইফালে নিহত শিশুসকলৰ পৰিয়ালবৰ্গলৈ 2,00,000 টকাকৈ ক্ষতিপূৰণ ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও গভীৰ শোক প্ৰকাশ কৰে কুশীনগৰ দুৰ্ঘটনাৰ। উত্তৰ প্ৰদেশ চে এক দুখদ সমাচাৰ মিলে। উত্তৰ প্ৰদেশ কুশীনগৰ মে যো আমাৰ বচ্চে স্কুল ভেন মে যা ৰহে থে ৰেলৱে চে টকৰা গে, কাফি বচ্চো কি মৃত্যু হো গই। বহুত বড়ি দুখদ সমাচাৰ মুঝে ইয়াহাঁ আতে হি মিলা, বহুত পীড়া হুই। 13টিকৈ নিষ্পাপ শিশুৰ প্ৰাণ লোৱা উত্তৰ প্ৰদেশৰ এই মৰ্মান্তিক দুৰ্ঘটনাই হৃদয় কঁপাই গ'ল সমগ্ৰ দেশবাসীৰ। নেশ্যনেল ডেস্ক, নিউজ লাইভ।